हेलो एवरीवान आपलोक खुकलुके लर्न एंड क्राफ्ट विथ मी चेनेल टु लई स्वागतम जनाइसु आज आलोचना करबो लाइसु क्लास 7 ओर सोशल साइंस ओर चैप्टर नंबर 21 इयार नाम आसिले श्रम ओर सममर्यादा आरो सममूल्य तो जुआ एटा आमी भिडियोत ए पाठ रो क्वेश्चन खिनि आलोचना करिसिलु किनो ताते क्वेश्चन नंबर 2 तो स्किप होय गसिले आरो हे क्वेश्चन नंबर 2 तो कारणे आटाय केटा कमेन्ट आही आसिले तो आमी आज आलोचना करिम অকল কুয়েশ্চন নম্বৰ টু কেইটা ঠিক আছে বাকী কুয়েশ্চন নম্বৰ ওৱান আৰু থ্ৰীৰ ভিডিঅ' দিয়া আছে আপোনালোকে যদি চোৱা নাই চাই ল'ব পাৰিব তাৰপাছত কুয়েশ্চন নম্বৰ টুটো চালে হৈ যাব ঠিক আছে ইয়াতে কুয়েশ্চন নম্বৰ টুত দিছে যে পুৰুষ মহিলাৰ সমমৰ্যাদা আৰু পাৰস্পৰিক সহযোগিতাই সমাজ এখনৰ উন্নতিত কেনেদৰে অৰিহণা যোগায় ঠিক আছে তো ইয়াৰ আনচাৰটো এতিয়া লিখা ইয়াতে মই লিখিছোঁ যে আমাৰ সমাজৰ ছোৱালীসকল ল'ৰাৰ সমানেই পৰিশ্ৰমী আৰু বুদ্ধিদীপ্ত ঠিক সেইদৰে মহিলাসকলো পুৰুষৰ সমানেই দূৰদৰ্শী আৰু দায়িত্বশীল প্ৰয়োজন মাথো সমান মৰ্যাদা আৰু সমান সুবিধাৰ সমাজত পুৰুষ মহিলাৰ মাজত থকা বৈষম্যভাৱ যিমান সোনকালে আঁতৰিব সিমান সোনকালে আমাৰ উন্নতিৰ পথ প্ৰশস্ত হ'ব সমাজ বা দেশ এখনৰ প্ৰগতিৰ পথত আগুৱাই যাবলৈ হ'লে এনে বৈষম্যৰ অৱসান ঘটিবই লাগিব পুৰুষৰ মহিলাৰ সমমৰ্যাদা আৰু পাৰস্পৰিক সহযোগিতাইহে উন্নতিৰ পথ মসৃণ কৰে দেশ আৰু দহৰ কল্যাণৰ হকে পুৰুষ মহিলা নিৰ্বিশেষে আটাই সমানে দায়বদ্ধ সেয়ে মহিলাক পুৰুষতকৈ দুৰ্বল বুলি ভবাৰ থন নাই ঠিক আছে এইটো হৈ গ'ল আমাৰ আনচাৰ নেক্সট আমি মুভ অন কৰিম কুৱেশ্যন নম্বৰ খ নেক্সট কুৱেশ্যন নম্বৰ খত দিছে লিংগ বৈষম্যৰ কবলত আমাৰ সমাজৰ অধিকাংশ এতিয়াও নিমজ্জিত কেনেকৈ আৰু ইয়াৰ আনচাৰটো লিখা লিংগ বৈষম্যৰ কবলত আমাৰ সমাজত এতিয়াও বহুতো ঠাইত ইয়াৰ প্ৰতিচ্ছবি দেখা যায় পিতৃ মাতৃয়ে ভাবে ল'ৰাই পঢ়ি শুনি ডাঙৰ হৈ টকা উপাৰ্জন কৰিব আৰু ঘৰখন চলাব বিপৰীতে ছোৱালীজনীক আনৰ ঘৰলৈ বিয়া দি উলিয়াই দিব লাগিব পৰিয়ালৰ এনে মনোভাৱে চৌপাশৰ সমাজখনতো প্ৰভাৱ পেলায় অৰ্থাৎ আমাৰ পৰিয়াল আৰু সমাজে ভাবে যে ছোৱালীতকৈ ল'ৰাৰ গুৰুত্ব বেছি পুৰুষে কৰিব পৰা কাম মহিলাই নকৰে বা নোৱাৰে বুলি ভবা হয় পুৰুষৰ কামৰ মূল্যতকৈ মহিলাই কৰা কাম কম মূল্যমান বুলিও বিবেচনা কৰা হয় লগতে স্বীকৃতিও দিয়া হয় লগতে স্বীকৃতিও দিয়া নহয় মানে মহিলাই যিখিনি কাম কৰে সেইখিনি কোনো স্বীকৃতি নিদিয়ে বা এজন পুৰুষে যদি সেই কামটো কৰোঁতে 100 টকা দিয়ে তেনেহ'লে মহিলাই যদি কৰে তাক মানে কমকৈ টকা দিয়ে হয়নে এইটো আমি দেখি আহিছোঁ হয়নে সেই 100 টকাৰ ঠাইত তেওঁক হয়তো 50 টকা দিব হয়নে সেই তেনেকুৱা কিছুমান কথা আছে নেক্সট তুমি চোৱা ইয়াতে দিছে এই ধৰণে কাৰ্যকলাপৰ পৰা জনা যায় যে লিংগ বৈষম্যত আমাৰ সমাজ এতিয়াও নিমজ্জিত ঠিক আছে এইটো ইয়াৰ আনচাৰ তোমালোকে ইয়াত আৰু কিবা এড কৰিব বিচাৰিলে কৰিব পাৰা ঠিক আছে নেক্সট কুৱেশ্যন গ নম্বৰটো চাই লোৱা ইয়াতে দিছে সমাজৰ উন্নতিত মহিলাৰ ভূমিকা কিয় অপৰিহাৰ্য ঠিক আছে ইয়াৰ আনচাৰটো এতিয়া চোৱা ইয়াতে আমি লিখিছোঁ যে আজি বিশ্বৰ প্ৰতিটো প্ৰান্তত মহিলাসকলে নিজৰ নিজৰ প্ৰতিভাৰ পৰিচয় দিবলৈ পুৰুষৰ সমানে আগবাঢ়ি আহিছে সমাজখনৰ সকলো দিশতে আজি মহিলাই নিজৰ সক্ষমতাৰ পৰিচয় দাঙি ধৰিছে আমাৰ দেশৰ লক্ষ্মী লাকৰাই এফালে ৰেলৰ ইঞ্জিন চলাইছে আৰু আনফালে সৰলা ঠাকৰালে এৰোপ্লেন চলাই অভিলেখ গঢ়িছে কৃষি উদ্যোগ সেৱা সকলোতে আজি মহিলাই যথেষ্ট পাৰদৰ্শী ভূমিকা পালন কৰিছে এনেকুৱা আৰু বহুতো উদাহৰণ আজিৰ সমাজত দেখিবলৈ পোৱা যায় যদি সমাজৰ সকলো ছোৱালী বা মহিলাই নিজৰ দক্ষতা প্ৰকাশ কৰাৰ সুযোগ পায় তেতিয়াহ'লে আমাৰ সমাজৰ লগতে দেশৰ উন্নতিত কোনো বাধা দিব নোৱাৰে ঠিক আছে তো এইটো হৈ গ'ল ইয়াৰ আনচাৰ আজিলৈ আহিছোঁ ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ